ବନ୍ଧୁଗଣ ଚାଲନ୍ତୁ ଜାଣିବା ବାତ୍ୟାର ଆଉ କିଛି ଅପଡ଼େଟ୍ ଖବରକୁ ଆପଣମାନଙ୍କୁ ନେଇଆସିଛି ଆପଣମାନଙ୍କ ପାଇଁ ଚାଲନ୍ତୁ ଜାଣିବା ବର୍ତ୍ତମାନ ସ୍ଥିତି କ'ଣ ଅଛି ବାତ୍ୟାର ବାତ୍ୟା ୟାସ୍ ବର୍ତ୍ତମାନ ସ୍ଥିତି କ'ଣ ଅଛି ଆଗାମୀ ଦିନ ସ୍ଥିତି କ'ଣ ରହିବ ଛବିଶ ସତେଇଶ ଅଠେଇଶରେ କ'ଣ ହେବ ଚାଲନ୍ତୁ ଜାଣିବା ତା ପୂର୍ବରୁ ଆମ ଏଇ ଚ୍ୟାନେଲଟି ସବସ୍କ୍ରାଇବ୍ କରି ନିଅନ୍ତୁ ଧନ୍ୟବାଦ ଆଜିର ଦିନରେ ଆମେ ଯାହା ଜାଣୁଥିଲେ ଖବର ପାଉଥିଲେ ବାତ୍ୟା ଯେଉଁ ତାର ଥିଲା ଦୂରତା ଥିଲା ଏବଂ ତା'ର ଯେଉଁ স্পিড লা স্পিড প্রায় চারি কিলোমিটর পাখাখি সেই স্পিডে আসুটা পরবর্তী সে সে স্লো হয়ে গেল বাত্যার স্পিডটি হল দুই কিলোমিটর স্পিডে সে সমুদ্রকূল উপকূলবর্তঞ্চল মা আসুচি এ অনেক সময় পর্যন্ত রহলা যে কি সেই দুই কিলোমিটর ভিতরে রহিলা স্থিরতা রা বর্তমানে যা খবর মিলুছি তার স্পিড পুঁ আড়িযাইছি কিন্তু মঝে যে থিলা তো অনুমান করা হচ্ছে যে বাত্যাটি তারির আসবে আৰু তাৰ স্পীড স্থিৰ হৈ যাব তাৰ ভয়ংকৰ ৰূপ সেই নেব বৰ্তমান যা পাণিপাগ বিভাগ খবৰ মিলু বৰ্তমান বা স্পীড হ'ল প্ৰায় দহ ৰূপ বাৰ কিলোমিটাৰ স্পীড বৰ্তমান অঁ আৰু লেণ্ডফলা সেই ৰাজকনিকা ৰাজনগৰ আৰু বাশ্বৰ ভিতৰত হিট কৰিব আগু আমি যা খবৰ পাওঁ যে পাৰা দ্বীপ ৰু সাগৰ দ্বীপ মধ্য এয়া হিট কৰিব তাৰাদীপ ঠাৰ সাগৰ দ্বীপ সাগৰ দ্বীপ হ'ব ৱেষ্টবেংল চাগৰ দ্বীপ আমি যা কৈ থাকে সেই হ'ব ৱেষ্টবেংল যদি আমি ছ'ট কৰি দবা ত' আপোনাৰ ৰাজনগৰ ৰাজকনিকাৰ ৰাজনগৰ ৰাজকনিকা বা বালেশ্বৰ মধ্য এয়া হিট কৰিবা জিলা গুড়িক পুৰী আধা এপাক বৰ্তমান আজি সুধা বৰ্ষাৰ বৰ্ষা কিছু কিছু পৰি চালি কিন্তু কালি যা আছে অনুমান কৰা হ'ব কালি হ'ল অধিক বৰ্ষা ৰূপ পৱনৰ বেগ এতিয়া ৰ ପ୍ରାୟ ଅନୁମାନ କରୁଛନ୍ତି ପାଣିପାଗ ବିଭାଗ ଚାଳିଶରୁ ପଚାଶ କିଲୋମିଟର ବେଗରେ ପବନ ରହିବ ଖୋର୍ଦ୍ଧା ପୁରୀ ଏହିସବୁ ଅଞ୍ଚଳ ରହିବ କାହିଁକିନା ଯେତେ ସମୟ ଲେଟ୍ ହେଇ ଯେତେ ସମୟ ଦୂରତା ହୋଇଯାଉଥିବ ସେତେ ସେ ଦିଗର ପରିବର୍ତ୍ତନ ହେଉଛି ଚାଳିଶରୁ ପଚାଶ କିଲୋମିଟର ବେଗରେ ପବନ ରହିବ ଖୋର୍ଦ୍ଧା ପୁରୀ ଏହିସବୁ ଅଞ୍ଚଳ ରହିବ କାହିଁକିନା ଯେତେ ସମୟ ଲେଟ୍ ହେଇ ଯେତେ ସମୟ ଦୂରତା ହୋଇଯାଉ ବର୍ତ୍ତମାନ ପୁରୀ ଖୋର୍ଦ୍ଧା ଅଞ୍ଚଳରେ পৱন বেগ নিশ্চিতভাৱে কমি আচিব কালি কিন্তু বৰ্ষা অধিক ৰূপ পৰিব